কাইলৈৰ পৰা তিনিদিনীয়াকৈ ৰাজ্যৰ 23খন জিলাত উদযাপন কৰা হ'ব উপৰাষ্ট্ৰীয় টীকাকৰণ দিৱস। মানকাছাৰত 69,137গৰাকী শিশু হিতাধিকাৰী শিশুক পলিঅ' প্ৰতিষেধক পালি প্ৰদানৰ প্ৰস্তুতি। কাইলৈৰ পৰা তিনিদিনীয়াকৈ ৰাজ্যৰ মুঠ 23খন জিলাত উপৰাষ্ট্ৰীয় টীকাকৰণ দিৱস উদযাপন কৰা হ'ব। উপৰাষ্ট্ৰীয় টীকাকৰণ দিৱস উদযাপনৰ বাবে ৰাজ্যজুৰি স্বাস্থ্য বিভাগে প্ৰস্তুতি সম্পন্ন কৰিছে। ৰাজ্যৰ আন 22খন জিলাৰ লগতে দক্ষিণ হালমাৰা মানকাছাৰ জিলাতো জিলা স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ অধীনত মুঠ 243টা কেন্দ্ৰত কাইলৈ পুৱা 9 বজাৰ পৰা 69,137গৰাকী শিশু হিতাধিকাৰীক পলিঅ' প্ৰতিষেধক প্ৰদান কৰা হ'ব। জন্মৰ পৰা 5 বছৰ বয়সৰ সকলো শিশু হিতাধিকাৰীক এই পলিঅ' প্ৰতিষেধক প্ৰদান কৰা হ'ব। কাইলৈৰ পৰা গোটেই অসমৰ ছিলেক্টেড 23খন জিলাৰ মাজতে দক্ষিণ হালমাৰা মানকাছাৰ জিলাতো আমি ছাব নেশ্যনেল ইমিউনাইজেশ্যন ডে পাৰ্টেনিং পালছ পলিঅ' ইমিউনাইজেশ্যন উদযাপন কৰিবলৈ ওলাইছোঁ। জন্মৰ পৰা 5 বছৰলৈকে আজি জন্ম হোৱা শিশুটোকো আমি 2টোপাল ঔষধ খুৱাম, প্ৰতিষেধক মানে ঔষধ খুৱাম আৰু 5 বছৰ বয়সলৈকে এইটো খুৱাম। আমাৰ এইমটো হ'ল যে আমাৰ দক্ষিণ হালমাৰা মানকাছৰ 0-5 বছৰৰ কোনো শিশু যাতে এই 2টোপাল পলিঅ' প্ৰতিষেধক ভেকচিনৰ পৰা বাদ পৰি নাযায়। লক্ষণীয় যে 2014 চনৰ 27 মাৰ্চ তাৰিখে ইতিমধ্যে বিশ্ব স্বাস্থ্য সংস্থাৰ পৰা ভাৰতবৰ্ষক পলিঅ'মুক্ত দেশ বুলি ঘোষণা কৰিছে। কিন্তু ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰ পাকিস্তান আৰু আফগানিস্তানৰ লগতে দক্ষিণ আফ্ৰিকাৰ পৰা এতিয়াও ভাৰতলৈ পলিঅ' ভাইৰাছ সংক্ৰমণ হোৱা পৰিলক্ষিত হৈছে। আমাৰ ভাৰতবৰ্ষখন যদিও পলিঅ'মুক্ত বুলি বিশ্ব স্বাস্থ্য সংস্থাই ইতিমধ্যে ঘোষণা কৰিছে 27 মাৰ্চ 2014, কিন্তু ঘোষণাও কৰিছে, আমি চাৰ্টিফিকেটো পাইছোঁ, কিন্তু দেখা যায় যে পাৰ্শ্ৱৱৰ্তী দেশ পাকিস্তান আৰু আফগানিস্তানৰ এতিয়াও পলিঅ' সংক্ৰমণ চলি আছে। গতিকে সেই দুখনৰ মানে পৰা চুবুৰীয়া দেশ হিচাপে যিকোনো সময়ত পলিঅ' সংক্ৰমণ আমাৰ ভাৰতবৰ্ষলৈ আহিব পাৰে বুলি আমাৰ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াই ধৰি লৈছে। যাৰ কাৰণে যদিও পলিঅ'মুক্ত বুলি আমাক চাৰ্টিফিকেট দিছে, ৰুটিন ইমিউনাইজেশ্যনৰ পৰা পলিঅ' ভেকচিনেশ্যন এতিয়াও উঠাই দিয়া হোৱা নাই। ৰুটিন ইমিউনাইজেশ্যনতো আমি বাইভেলেণ্ট অৰাল পলিঅ' ভেকচিনেশ্যন চলাই আছোঁ 0-5 বছৰৰ বয়সৰ সকলো শিশুকে, আৰু লগতে ইনজেক্টেবল IVV ভেকচিনো আমি লগতে দি আছোঁ। এইকাৰণে যে যাতে চুবুৰীয়া দেশ পাকিস্তান আৰু আফগানিস্তানৰ পৰা সংক্ৰমণ আহি পেলাই নতুনকৈ পলিঅ' কেছ ভাৰতবৰ্ষত দেখা নাযায়। ভাৰতত কোনো শিশু যাতে পলিঅ'ৰ সংক্ৰমণত নপৰে তাৰ বাবে দেশৰ স্বাস্থ্য বিভাগে কাইলৈৰ পৰা 3দিনীয়াকৈ উপৰাষ্ট্ৰীয় টীকাকৰণ দিৱস উদযাপনৰ কাৰ্যসূচী হাতত লৈছে। 28 মে তাৰিখ দক্ষিণ হালমাৰা মানকাছাৰ জিলাত মুঠ 243টা কেন্দ্ৰত শিশু হিতাধিকাৰীসকলক 2টোপাল পলিঅ' প্ৰতিষেধক প্ৰদান কৰা হ'ব। প্ৰথম দিনা প্ৰতিষেধক লোৱাত বাদ পৰা হিতাধিকাৰীসকলক 29 আৰু 30 মে তাৰিখে স্বাস্থ্য বিভাগৰ কৰ্মীসকলে ঘৰে ঘৰে গৈ পলিঅ'ৰ প্ৰতিষেধক প্ৰদান কৰিব। অহাকালি 28 মে বুথ এক্টিভিটি হ'ব, মানে ইয়াতে আমি লঞ্চিং কৰিম, ডিষ্ট্ৰিক্ট লেভেল লঞ্চিং হ'ব। তাৰপিছত সকলো বুথতে বুথ কেন্দ্ৰলৈ মানে সকলো বেনিফিচিয়াৰীক মাতি আনি পেলাই তাত পলিঅ' প্ৰদান কৰা হ'ব 2টোপাল পলিঅ'। আৰু আমি আশা কৰি আছোঁ যে মোৰ দেন 70% বেনিফিচিয়াৰিজ উইল এটেণ্ড ইন দি বুথ টুমৰ 28 মে দেওবাৰ, আৰু ৰিমেইনিং 30% বেনিফিচিয়াৰিজ যিবিলাকে আহিব নোৱাৰে কেন্দ্ৰলৈ তেওঁবিলাকক আমাৰ টীমে 2টা ভাগত ভাগ হৈ পেলাই যাৰ যাৰ ছিলেক্টেড এৰিয়া দিয়া হৈছে সেই এৰিয়াবিলাকক হাউচ টু হাউচ গৈ পেলাই বাকী ৰিমেইনিং 5 বছৰলৈকে যিবিলাক শিশু আছে জন্মৰ পৰা 5 বছৰলৈকে আজি জন্ম হোৱা শিশুটোকো আমি 2টোপাল ঔষধ খুৱাম, প্ৰতিষেধক মানে ঔষধ খুৱাম আৰু 5 বছৰ বয়সলৈকে এইটো খুৱাম।
হাটশিঙিমারী জেলাত উপরাষ্ট্রীয় টিকাকরণ দিবস সফলভাবে রূপায়ণ করবলে শনিবারে গজারিকান্দি খণ্ড প্রাথমিক স্বাস্থ্য কেন্দ্রত স্বাস্থ্য বিভাগের কর্মীসকলক বিশেষ প্রশিক্ষণ প্রদান করে জেলা টিকাকরণ বিষয়া ডাক্তার সিরাজুল ইসলামে স্বাস্থ্য কর্মীর সঙ্গে মত বিনিময় করে। এম নিউজ। দক্ষিণ হালমারা মানকাছের জেলাবাসীর মেহেক জুয়েলারিয়া আনিছে ঈদর বিশেষ অফার। কিস্তির জড়িয়ে যিকোনো হলমার্কযুক্ত সোণর গহনা কিনক 0% ইন্টারেস্টত। আমার ঠিকনা মেহেক জুয়েলারি, ফেকামারী ডাকঘরের ওসর। অধিক জানিবলৈ যোগাযোগ করক 8822857646 আর 9365111911 নম্বরত।